এনে হৈছে তোমালোকৰ আসামিজৰ এক্সাম। মই ইতিমধ্যে আসামিজৰ কুৱেশ্যন পেপাৰখন চাইছো আৰু ভালেই আহিছে, মোটামুটি ভালেই আহিছে কুৱেশ্যন পেপাৰ। আৰু এছেও তোমালোকৰ কি কি আহিলে, অসমৰ প্ৰাকৃতিক সম্পদ আৰু প্ৰিয় গ্ৰন্থ, এই দুখনটো প্ৰায় ইম্পৰ্টেণ্টেই আছিলে, বহুতে পঢ়িছে এই দুখন। আৰু যি ছাত্ৰ ছাত্ৰী আৰু সমাজ সেৱা আছে তাত যদি তোমালোকে ছাত্ৰ কৰ্তব্য লিখি থৈ আহিছা তথাপিও তোমালোকৰ হৈ যাব। আৰু আবেদন প্ৰতিবেদন সেইটো দেখিছা তোমালোকে, তো তিনিটা আহিছে বাৰু অপশ্যন, যাৰ আবেদন ভালদৰে পঢ়িছে, আবেদন লিখিছে বা ভাৱন প্ৰাহন লিখিব পাৰে বা প্ৰতিবেদন লিখিছে, তো সেইখিনিতো তোমালোক তিনিটা অপশ্যন এটা লিখিব লাগে, গতিকে সেইখিনিও তোমালোকে এটা ভাল এটা চান্স পালা। তো এতিয়া কি হ'ল যে বহুতো ছাত্ৰ ছাত্ৰীয়ে কমেণ্ট বক্সত কমেণ্ট কৰি আছে বেলেগ ভিডিঅ'ৰ, তো ছাৰ আমাৰ পৰীক্ষা বেয়া হৈছে, মই ভাবিছিলোঁ এইবাৰ লেটাৰ পাম কিন্তু মোৰ পৰীক্ষা বেয়া হৈছে, ঘৰৰ পৰা এক্সপেক্ট কৰি আছিল লেটাৰ পাব এক্সামিজত কিন্তু মোৰ পৰীক্ষা বেয়া হৈছে, এতিয়া কি কৰোঁ। তো কৰিবলৈতো এইটোৱে একো নাই, কাৰণ আসামিজৰ এক্সাম অলৰেডি হৈ গ'ল, গতিকে আসামিজৰ লগত চিন্তা কৰি লাভ নাই, যোনটো পৰীক্ষা অলৰেডি হৈ গ'ল সেইটোতো আকৌ এপিয়াৰ হ'ব নোৱাৰা, গতিকে সেইটো লৈ চিন্তা কৰিব নালাগে। তোমালোকে নেক্সট এক্সাম, এতিয়া নেক্সট এক্সামৰ কি আছে, মেথছ আছে, আৰু মেথছৰ আগত আমি কেইদিন বন্ধ পালোঁ, তিনিদিন, তো তিনিদিনত আমি মেথছখিনি বহুতখিনি আমি কৰিব ল'ব পাৰিম, এবাৰ ৰিভিজনো হ'ব আৰু কিবা ডাউট আছে ডাউটো ক্লিয়াৰ হ'ব, গতিকে সেইটো চিন্তা কৰিব নালাগে তোমালোকে, তোমালোকে আসামিজৰ চিন্তা নকৰি এতিয়া মেথছত তোমালোকে ফ'কাছ কৰা, যাতে মেথছৰ এক্সামত এই আসামিজৰ মাৰ্কছটো কভাৰ কৰিব পৰা। যে আগতো মই আগত ভিডিঅ'টো কৈছিলোঁ যে তোমালোকৰ এক্সাম বেয়া হোৱা মানে কি, তোমালোকৰ দায়িত্ব বাঢ়িল, দায়িত্ব বাঢ়িল কিহৰ, যে নেক্সট এক্সামত আমি কি কৰিব লাগিব, আসামিজৰ মাৰ্কছটো আমি কি কৰিব লাগিব, নেক্সট এক্সামত আমি সেইটো কভাৰ কৰিব লাগিব, সেইটো দায়িত্ব বাঢ়িছে তোমালোকৰ। আৰু যদি কোনোবা ভাবিছে যে মোৰ কি হ'ব আসামিজটো একদম ফেইলেই কৰিম, তো তেওঁলোকো চিন্তা কৰিব নালাগে, তেওঁলোকে প্ৰিপেয়াৰ কৰক নেক্সট এক্সামৰ কাৰণে, ভালদৰে প্ৰিপেয়াৰ কৰক। আৰু মইতো আগতো কৈছোঁ যে স্পেচিয়েল এক্সাম হ'ব তোমালোকৰ এইচ এছ এল চিৰ পিছতে, তো গতিকে তোমালোকৰ যদি এটা ছাবজেক্ট বেয়া হয় তোমালোকে সেইটো এক্সাম দি পেলাই তোমালোকে আকৌ পাছ কৰিব পাৰিবা। তো সেইকাৰণে কি কৰা, ট্ৰাই কৰা যে আজি আসামিজৰ পৰীক্ষাৰ আগত যিকেইটা ভুল কৰিলা আৰু সেইখিনি যাতে আকৌ বেলেগ ছাবজেক্টত নকৰা, এনেইতো চিন্তা কৰি বিচনাত পৰি থাকি লাভ নাই, তোমালোকে ট্ৰাই কৰা, উঠা, উঠি পেলাই তোমালোকে মেথছৰ প্ৰিপেৰেশ্যনত লাগা। তোমালোকে কি কৰা যে তোমালোকে কি কি পঢ়িবলৈ আছে বা কি কি ডাউট আছে সেই গোটেইখিনি তোমালোকে চিলেবাছ চাই পেলাই বাছি লোৱা। তো মেথছৰ প্ৰিপেৰেশ্যন ভিডিঅ' এটা আনিম মই, ৰাতিকৈ দি আছোঁ, তো আজি এইখিনি সময়ত তোমালোকে এইখিনি কৰা আৰু অলপ সময় শুই লোৱা, বহুতে হয়তো শুইছে পৰীক্ষা দি আহি, তো যিসকলে নাই শোৱা আধা ঘণ্টামান শুই লোৱা বা এঘণ্টামান শুই লোৱা, মাইণ্ডটো ফ্ৰেছ থাকিব। তো এইখিনি আছিলে, তোমালোকে কমেণ্ট বক্সত মোক জনাবা যে তোমালোকৰ এক্সাম কেনেকুৱা হ'ল, মই জানিবলৈ খুব ইচ্ছুক হৈ আছোঁ। ছাত্ৰ ছাত্ৰী ক্লাছ নাইনৰ পৰা আছে তেওঁলোকক মই ডেছক্ৰিপশ্যনত লিংক এটা দি থৈছোঁ, লিংক এটাত গৈ তোমালোকে আজি হৈ যোৱা এইচ এছ এল চি এক্সামৰ আসামিজৰ কুৱেশ্যন পেপাৰখন ডাউনলোড কৰি ল'ব পাৰিবা। তো এইখিনি আছিল আজি ভিডিঅ'ত ক'বলগীয়া, তোমালোকে মন নামাৰিবা, যিসকলৰ বেয়া হৈছে তোমালোকে জাষ্ট পিছৰ এক্সামলৈ ভাবা, চিন্তা কৰা। তো আজি ভিডিঅ'টো এনেকৈ কৰিলোঁ, কিপ ৱাচিং, ইউ কেন লাৰ্ণ।